নমস্কার বন্ধুসকল, মই বিৰাট সিংহ, ডেভেলপমেণ্ট অফিচাৰ LIC অফ ইণ্ডিয়া নলবাৰী। আজি এই নতুন ইউটিউব চেনেললৈ সকলো LIC এজেণ্ট বন্ধুসকলক মই স্বাগতম জনাইছোঁ। আমাৰ LIC এজেণ্ট বন্ধুসকলে কিছুমান সমস্যাৰ সন্মুখীন হয় আৰু সেই সমস্যাসমূহ সমাধান কৰিব নোৱাৰাৰ কাৰণে উন্নতি নহয়। গতিকে কেনেকৈ আমাৰ অভিজ্ঞতা বন্ধুসকল উন্নতি কৰিব পাৰে তাৰে বিষয়ে মই দুআষাৰ এই ভিডিঅ'ৰ জৰিয়তে জনাব বিচাৰিছোঁ। যে প্ৰথমে আমাৰ অভিজ্ঞতা বন্ধুসকলে নাৰ্ভাছ হৈ যায় যেতিয়া কোনো এজন কাষ্টমাৰৰ ওচৰত যায়, সেই কাষ্টমাৰৰ পৰা যেতিয়া না শব্দটো আহে তেতিয়া আমাৰ এজন বন্ধুসকলে নিৰাশ হৈ যায় আৰু উভতি আহি গোটেই দিনটোৰ প্ৰগ্ৰামটো তাত সীমিত ৰাখে। দ্বিতীয় দিনলৈকে তেখেতে আকৌ নতুন কোনো প্ৰগ্ৰাম কৰিবৰ কাৰণে, কাষ্টমাৰক মিট কৰাৰ কাৰণে ইচ্ছা নকৰে। এতিয়া এই ভিডিঅ'ৰ জৰিয়তে মই এজেণ্ট বন্ধুসকলক কিছুমান সমস্যা সমাধানৰ সূত্ৰ আগবঢ়াম। যেনেকৈ নাৰ পৰা হাক কেনেকৈ কৰিব পাৰি, নৌৰ পৰা য়েছ কেনেকৈ কৰিব পাৰি, যিকোনো প্ৰকাৰৰ অবজেকশ্যন আহিলে তাত হেণ্ডেলিং কেনেকৈ কৰিব পাৰি, LIC সম্পৰ্কে LIC ৰ প্লেন প্ৰেজেণ্টেশ্যন কেনেকৈ কৰিব পাৰি, ফাৰ্ষ্ট ইমপ্ৰেশ্যন এণ্ড লাষ্ট ইমপ্ৰেশ্যন কেনেকৈ কি প্ৰকাৰৰ হ'ব, এই গোটেইবোৰ বিষয়ৰ আইডিয়া এই ভিডিঅ'টোৰ জৰিয়তে মই আগবঢ়াম। গতিকে যিসকল LIC এজেণ্ট বন্ধুৱে আজিলৈকে উন্নতি কৰিব পৰা নাই, তেখেতসকলে যেন মোৰ এই ভিডিঅ'টো ফ'ল' কৰে। পৰৱৰ্তী ভিডিঅ'ত অবজেকশ্যন হেণ্ডেলিং সম্পৰ্কে আলোচনা কৰিম। আৰু অবজেকশ্যন হেণ্ডেলিং এটা ডাঙৰ বিষয়, আৰু এই অবজেকশ্যন হেণ্ডেলিঙৰ বিষয়ে যদি কোনো অভিজ্ঞতা বন্ধুৱে ভালধৰণে জানে তেতিয়া তেখেতে ডেভেলপ হ'ব মই 100% আশা কৰিব পাৰোঁ। গতিকে আজিলৈ মোৰ প্ৰেমপূৰ্বক অভিনন্দন নিবেদন কৰি সকলোকে ধন্যবাদ জনাইছোঁ। গতিকে বন্ধুসকল, আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে নিশ্চয় ছাবস্ক্রাইব কৰিব আৰু মোক পৰৱৰ্তী ভিডিঅ' বনোৱাত অৰিহণা যোগাব। ধন্যবাদ।